গাইজ, তো ফাইনালি এটা তো মই কথা কবলে পাৰি আছে। খালি পেৰা বোলে আৰু হাতখন না ভাৰী চামান উঠাবলৈ নাপাৰে, এইটোৱেই আছে। নহ'লে এতিয়াতো ভাল ভাল কথা ক'ব পাৰি আছে। আৰু মই বেছি টেঞ্চ দিবলৈ মন থকাটো ঈশ্বৰ লাভ মৰম পৰা আৰু আপোনাৰ লাভ মৰম পৰা মই লাগ গাঁৱতো আছে আস্তে ভাল হৈ যায় আছে। আৰু মই লাগ গভৰ্ণমেণ্ট দিবি বেছি টেঞ্চ দিবলৈ মন যায় না। মই লাগ কমাণ্ডাৰ, মই লাগ গভৰ্ণমেণ্ট আলাগ আলাগ কমাণ্ড পৰা বি মই ইমান ভাল ভাল চাইছে। আৰু এইটো লগতে কোন কোন পৰা মই কি এক টকাৰ পৰা লৈ কিনে হাজাৰ পৰা মই কি মৰম কৰিছোঁ, এইটোখন দিব বেছি টেষ্ট দিব মন যায়। কেলে বোলে আপোনাৰ ডনেশ্যন কৰাটো 69,000 আহিছে। আৰু মই খালা গভৰ্ণমেণ্ট ছাইড পৰাটো পইচাটো তাৰে ক'ব নাপাৰিব, হ'লে 1 লাখ ক'ব পাৰে, 2 লাখ ক'ব পাৰে, ইনকাম মই কি আহিছে, সেইটো কাৰণে বেছি টেষ্ট। আৰু মই কেলে ডনেশ্যন মাৰিছোঁ বোলে আজিকালি মই খালা ঘৰতেতো না ভাই ককাইখন বি সব কাম কৰি থাকিছে, হ'লে বি কাম বি নকৰি কিনে বহি থাকিছে। আৰু এইটো লগতে মোখানটো পাবা বি নাই দে, পাবা পাছা টাইম পৰা মৰি যাইছে। তো এইটো কাৰণ মোখান ভাই ককাই মোখান ছোট মতো কাম কৰি কিনে ইয়াতে ঘৰতে ৰণ কৰি থাকি না। তো আজিকালিতো পইচা এক টকা বি নাথাকে, কাৰণ মই এনেকুৱা মৰিছে না, গভৰ্ণমেণ্ট পৰা ইমান চাইছে। তো আৰু বি পাৰ পাৰ তাইখন কি ডিষ্টাৰ্ব দিবলৈ মন নাই না। এইটো কাৰণে আপোনাৰ বি কমেণ্ট দিয়ে গভৰ্ণমেণ্ট লাৰ নাম বেছি নল'বি মৰম, মই কাৰণ কি পাৰ পাৰ চাইছোঁ, এইটো কাৰণে জিন্দাত পৰা গৈ আছে। সেইটো কাৰণে না মই ক'বলৈ মন থকাটো আপোনাৰ কিমান মই কি ডনেশ্যন ভালকে মত কৰিছোঁ, মই এইটোৰ পৰা তপলি দিব। এইটো কাৰণে মই লাইক গিফ্ট ভাবি এইটোৱেই ৰখি থাকিম। আজি আপুনি খুচি টাম দিয়ে না, কমেণ্ট কি মাৰিবলৈ আছে মাৰ থাকিব। আৰু এক দিনটো আপোনাৰ হাতে এক টকা বি নাথাকিব, এইটো টাম দি বেমাৰ হোৱা বেছিকৈ টুক টুকিনিকা আছে, এইটো বেছিকৈ আপুনি বুজি পাব।